মা তুমি অভিনয় কৰিছা নেকি এবৰ তোমাৰ কথামতে হোৱা নাই যে মই অফিচলৈ গৈ আমাৰ নাম অতৰাই ৰূপমৰ নাম দি থৈ আহিম তেতিয়া মই যাম পুতেকৰ নামত থকা সম্পত্তিৰ প্ৰথম অধিকাৰ মা কৰ এবৰ সব তোমাৰ মাহিমায়ে কৰালে এ দেউতাক এবৰ কৰিবলৈ মাহিমায়ে বাধ্য কৰালে ৰাগ অনুৰাগ উপভোগ কৰক আজি নিশা 9 বজাত